হেল্ল' ফ্ৰেণ্ডছ মোৰ নাম ৰেকি বাফ্ৰেডি মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ তো বন্ধুসকল এ এম চি এইচৰ এডমিট কাৰ্ড ডাউনলোড হৈ আছে মানে আছাম মেডিকেল কলেজ হস্পিটেলৰ যি প'ষ্ট আছিলে এশ পঞ্চাছটা ষ্টাফ নাৰ্ছৰ প'ষ্ট আছিলে তাৰ এডমিট কাৰ্ড ৰিলিজ কৰি দিয়া হৈছে আৰু আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব অফিচিয়েল ৱেবছাইটত গ'লে চ' মই দেখাই দিব চেষ্টা কৰিম এডমিট কাৰ্ড কেনেধৰণে ডাউনলোড কৰে যদিহে এতিয়ালৈকে আমাৰ ইউটিউব চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি ৰখা নাই তেনেহ'লে কৰি ৰাখিব আৰু ছাইডত এটা বেলেগ আহিব সেইটোতো প্ৰেছ কৰিব এনেধৰণে ভিডিঅ' যেতিয়া আপলোড কৰিম তাৰ নটিফিকেশ্যন পাই যাব তো বন্ধুসকল এইটো আছিলে ডি এম ই আণ্ডাৰত মানে ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যনৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা হয় এশ পঞ্চাছটা ষ্টাফ নাৰ্ছৰ প'ষ্ট আছিলে আৰু ইয়াৰ বাবে আপোনালোকৰ যিটো স্কিল টেষ্ট অনুষ্ঠিত হ'ব স্কিল টেষ্টৰ আপোনালোকৰ মুড অফ টেষ্ট আপোনালোকৰ যিটো স্কিল টেষ্টৰ মুড হ'ব অনলাইন মিটিং প্লেটফৰ্মৰ দ্বাৰা আপোনালোকৰ স্কিল টেষ্টটো অনুষ্ঠিত হ'ব আৰু স্কিল টেষ্ট অনুষ্ঠিত যিটো ডেট হয় আৰু চাৰি ছেপ্টেম্বৰৰ পৰা ধৰি ষোল্ল ছেপ্তেম্বৰৰ ভিতৰত আপোনালোকৰ স্কিল টেষ্টটো অনুষ্ঠিত হ'ব তাৰ বাবে যিটো এডমিট কাৰ্ড সেই এডমিট কাৰ্ড বৰ্তমান ৰিলিজ কৰি দিয়া হৈছে মানে আজি হৈছে এক ছেপ্টেম্বৰ আজি এডমিট কাৰ্ড ৰিলিজ কৰি দিয়া হৈছে এইটো ষ্টাফ নাৰ্ছৰ প'ষ্ট আছিলে ঠিক আছে এশ পঞ্চাছটা ষ্টাফ নাৰ্ছৰ প'ষ্ট আছিলে চ' আপোনালোকে তাৰ বাবে এডমিট কাৰ্ডখন কেনেধৰণে ডাউন কৰিব লাগিব ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ এডমিট কাৰ্ড ডাউন কৰা লিংকটো পাই যাব এনেধৰণে চ' এই লিংকটো যদি আপোনালোকে এনেধৰণে ক্লিক কৰি দিয়ে ক্লিক কৰাৰ পিছত এনেধৰণে ইণ্টাৰফেচটো অপেন হৈ যাব যিটো অফিচিয়েল ৱেবচাইট মানে ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন ডিপাৰ্টমেণ্টৰ যিটো অফিচিয়েল ৱেবছাইট অপেনাইজ যোৱাৰ পিছতে ইয়াত আপোনালোকৰ নিজৰ যিটো এপ্লিকেশ্যন আইডি সেইটো ভৰাই দিব তাৰ তলতে আপোনালোকে পাছপৰ্টটো ভৰাই লগ ইন কৰিলে আপোনালোকে নিজৰ এডমিট কাৰ্ডখন ডাউন কৰিব পাৰিব যদি আপোনালোকে পাছপৰ্টটো হেৰাই যায় বা পাহৰি গৈছে তেন্তে হ'লে ইয়াত ফৰগেড পাছপৰ্টত আপোনালোকে ক্লিক কৰিব ফৰগেড পাছপৰ্টত ক্লিক কৰিলে আপোনালোকৰ পাছপ'ৰ্ট দিয়াৰ প্ৰয়োজন নাই মানে আপুনি এপ্লিকেশ্যন চাইডি বা আপোনালোকৰ নিজৰ ডেট অফ বাৰ্থটো যদি ভৰাই পেলাই লগ ইন কৰে তেনেধৰণে আপোনালোকৰ নিজৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব চ' বন্ধুসকল যদি আপোনালোকৰ কোনোবাই কোনোবাই যদি ষ্টাফ নাৰ্ছৰ বাবে এপ্লাই কৰি থৈ আছে তেনেহ'লে এই ভিডিঅ'টো আপুনি শ্বেয়াৰ কৰিব আৰু যদি আপোনালোকৰ মোৰ ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাৰিব ভিডিঅ'ৰ স্বৰূপে ধন্যবাদ জয় হিন্দ